পোহৰৰ উৎসৱ দীপাৱলীৰ সমান্তৰালকৈ ৰাজ্যৰ বিভিন্ন প্ৰান্তত অনুষ্ঠিত হৈছে কালী পূজা। নলবাৰী জিলাৰ বৰজাৰত একাদশ বাৰ্ষিক ৰাজহুৱা শ্ৰী শ্ৰী কালী পূজা মহোৎসৱ ৰবিবাৰৰ পৰা তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত কৰা হৈছে। কালী পূজা উপলক্ষে বিভিন্ন ধৰ্মীয় কাৰ্যসূচীৰ লগতে এক বৰ্ণিল ধৰ্মীয় শোভাযাত্ৰাৰ কাৰ্যসূচীৰ ৰূপায়ণ কৰা হয়। লোকে লোকাৰণ্য হৈ পৰিল নলবাৰী জিলাৰ বৰজাৰ। ধৰ্মীয় শোভাযাত্ৰা আনুষ্ঠানিকভাৱে উদ্বোধন কৰে LIC ডেভেলপমেণ্ট অফিচাৰ ভৱকান্ত বৰ্মনে। ধৰ্মীয় শোভাযাত্ৰাত 200+ ধৰ্মপ্ৰাণ ৰাইজে অংশগ্ৰহণ কৰে। নলবাৰী জিলাৰ 31 নং ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিতেই লাগি থকা কালী মন্দিৰটোত অতি আড়ম্বৰপূৰ্ণভাৱেই প্ৰতি বছৰে কালী পূজা উদযাপন কৰি অহা হৈছে। প্ৰতিদিনে অগণন ভক্তৰ সোঁত বয় এই কালী পূজাত। এইবাৰো দৈনিক 5,000+ ভক্তপ্ৰাণ ৰাইজৰ উপস্থিতি কামনা কৰিছে উদযাপন সমিতিয়ে। আমি বজাৰত একাদশ বাৰ্ষিক কালী পূজা আজিৰ পৰা তিনিদিনীয়াকৈ উদযাপন কৰিবলৈ লৈছোঁ। ইয়াত আপোনালোকে দেখিছে প্ৰায় 5,000 ভক্তৰ ইয়াত উপস্থিতি হৈছে। আমি এতিয়া এটা ধৰ্মীয় শোভাযাত্ৰা আৰম্ভ কৰিবলৈ লৈছোঁ। আমাৰ বজাৰৰ পৰা বৰমালৈকে আমি এই শোভাযাত্ৰা আগুৱাই যাম আৰু পুনৰ ইয়াত সমাপ্ত কৰিম। এই তিনিদিনীয়া কাৰ্যসূচীত অহাকালি আমাৰ ইয়াত যিসকল ভক্তগণ ৰাইজে ইয়াত দান কৰিছে আমি তেখেতসকলক ৰাজহুৱাভাৱে সম্বৰ্ধনা জনাম আৰু অহাকালি আমাৰ কালী পূজা উপলক্ষে এখনি স্মৰণিকা উন্মোচন কৰা হ'ব। প্ৰতি বছৰে আমি এখন স্মৰণিকা ইয়াত আমি ছপা কৰি উলিয়াওঁ। সেইখন অহাকালি 11টা বজাত উন্মোচন কৰা হ'ব আৰু উন্মোচন কৰিব আমাৰ নৰ্থ ইষ্ট কেঞ্চাৰ ইনষ্টিটিউটৰ অধ্যক্ষ শ্ৰদ্ধা গণেশ তামুলীদেৱে। আৰু সেই অনুষ্ঠানত উপস্থিত থাকিব সুশান্ত বিশ্ব শৰ্মা, আৰক্ষী অধীক্ষক হনুতপুৰ। আৰু আমি আমন্ত্ৰণ জনাইছোঁ মই কমলপুৰ সমষ্টিৰ বিধায়ক দিগন্ত কলিতাক। আমি আশা ৰাখিছোঁ প্ৰায় 450+ ভক্তৰ অহাকালি আগমন ঘটিব। ঠিক তেনেদৰে আমাৰ পৰক্ষীয় ইয়াত বিভিন্ন কাৰ্যসূচী আছে আৰু এটি নাম প্ৰতিযোগিতা অনুষ্ঠিত কৰা হ'ব, একক নৃত্য প্ৰতিযোগিতা অনুষ্ঠিত কৰা হ'ব আৰু সন্ধিয়ালৈ সাংস্কৃতিক সমাৰোহ অনুষ্ঠিত কৰা হ'ব। এইবাৰ 11তম বৰ্ষ কালী পূজা উদযাপন হৈ আহিছে। বিগত বৰ্ষৰ দৰে আমি দেখিছোঁ ইয়াত এই অঞ্চলৰ বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠান বা ভক্তবান ৰাইজে আমাক এই উৎসৱটি পালন কৰাত যথেষ্ট সহায় কৰি আহিছে। আমি এই চগতে আমাৰ সংবাদকৰ্মীসকলৰ লগতে আমাৰ এই অনুষ্ঠানৰ লগত আমাক সহযোগ কৰা আটাইকে ধন্যবাদ জনাইছোঁ আপোনালোকৰ তৰফৰ পৰা। ধন্যবাদ। নলবাৰীৰ পৰা ৰাজেশ বৈশ্যৰ ৰিপৰ্ট, লোকেল 18।